নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছো ষ্টুডেণ্ট গাইড ইউটিউব চেনেললৈ আমি প্ৰথম চেপ্টাৰটো সেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লান্টছ আমি পঢ়িলো মই আশা কৰিছো তোমালোক সকলোৱে চেপ্টাৰটো পঢ়ি ভাল পালা এতিয়া তোমালোকৰ পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে কোনবিলাক টপিক বেছিকৈ ইম্পৰ্টেণ্ট আমি সেইবিলাক আজি চাবলৈ ওলাইছো আমি গোটেই চেপ্টাৰটোৰ সম্পূৰ্ণ চেপ্টাৰটোৰ এফালৰ পৰা আমি কোনবিলাক টপিক পঢ়িলো কোনবিলাক টপিকত বেছিকৈ ফ'কাছ কৰিব লাগে আমি সেইবিলাক বস্তুই চাম আজি চাবা তো প্ৰথমত আমি পঢ়িলো যে ফ্লাৱাৰ এ ফ্যাসিনেটিং অৰ্গান অফ এনজিওস্পাৰ্মছ আমি ফুল যে এনজিওস্পাৰ্মৰ এটা ফ্যাসিনেটিং অৰ্গান হয় সেই বিষয়ে অকমান বহলাই পঢ়িলো তাৰ উপৰিও মই আৰু এটা কথা কৈ দিছো আজি আমি ডিসকাস কৰিম 1 মাৰ্কস 3 মাৰ্কস আৰু 5 মাৰ্কস বা 2 মাৰ্কসৰ কোৱেশ্চনছ কেনেকুৱা ধৰণৰ আহে প্ৰথম চেপ্টাৰটোৰ পৰা কেনেকুৱা ধৰণৰ কোৱেশ্চনছ ইম্পৰ্টেন্ট যিবিলাক প্ৰশ্ন কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আমাৰ হাই সেকেন্ডাৰী এক্সামত ফাইনেল এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আমি তাৰ অলপ থুলমূল আভাস চাম তাৰ পিছত প্ৰি ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছ এইটো টপিক ইম্পৰ্টেন্ট হয় ঠিক আছে এই টপিকটো যথেষ্ট এটা ইম্পৰ্টেন্ট টপিক আৰু ইয়াতে তোমালোকে গম পাইছা ফাৰ্টিলাইজেশ্যন মানে কি মই অলৰেডি কৈছো ফাৰ্টিলাইজেশ্যনৰ আগৰ ষ্টেজখিনিক কয় প্ৰি ফাৰ্টিলাইজেশ্যন আৰু ফাৰ্টিলাইজেশ্যনৰ পিছৰ ষ্টেজখিনিক কয় পোষ্ট ফাৰ্টিলাইজেশ্যন ফাৰ্টিলাইজেশ্যনৰ আগৰ ফেজখিনি আমাৰ হৈ গ'ল প্ৰি ফাৰ্টিলাইজেশ্যন আৰু পিছৰখিনি পোষ্ট ফাৰ্টিলাইজেশ্যন তো আমাৰ প্ৰি ফাৰ্টিলাইজেশ্যনৰ ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছ কি কেনেকুৱা হয় প্ৰথম আমি দেখিলো যে ষ্টামেন মাইক্ৰোস্পোৰেঞ্জিয়াম এণ্ড পলেন গ্ৰেইন মানে আমাৰ ষ্টামেন মাইক্ৰোস্পোৰেঞ্জিয়াম এণ্ড পলেন গ্ৰেইনৰ বিষয়ে আমি পঢ়িলো তাত কি হয় বাইলোব ডাইথেকাছ মাইক্ৰোস্পোৰেঞ্জিয়া পলেনসেক ষ্ট্ৰাকচাৰ অফ মাইক্ৰোস্পোৰেঞ্জিয়াম টেপেটাম স্পোৰোজেনিয়াছ টিস্যু মাইক্ৰোস্পোৰোজেনেসিস তো মাইক্ৰোস্পোৰোজেনেসিস তোমালোকৰ 2 মাৰ্কস কোৱেশ্চন বা 1 মাৰ্কস কোৱেশ্চন আহিব পাৰে ঠিক আছে টিপিক্যাল স্টামিন 3 মাৰ্কস কোৱেশ্চন ডায়াগ্ৰাম আহিব পাৰে 3 মাৰ্কস টিপিক্যাল স্টামিনৰ ডায়াগ্ৰাম আহিলে এই দুটা ডায়াগ্ৰাম তোমালোকে ড্ৰ কৰিব লাগিব ঠিক আছে তাৰ পিছত মাইক্ৰোস্পোৰোজেনেসিস পলেন গ্ৰেইন ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকক 2 মাৰ্কস কোৱেশ্চন দিব পাৰে হোৱাট ডু ইউ মিন বাই পলেন গ্ৰেইনছ বা 1 মাৰ্কৰ কোৱেশ্চন দিব পাৰে ঠিক আছে 1 নহলে 3 মাৰ্কসৰ কোৱেশ্চন দিব পাৰে যে পলেন গ্ৰেইন ডিফাইন কৰিবৰ কাৰণে ঠিক আছে তাৰ পিছত পলেন গ্ৰেইন কি বুলি কৈ যদি তোমালোকক 3 মাৰ্কসৰ কোৱেশ্চন দিয়ে তেতিয়া তোমালোকে কি কৰিব লাগিব এক্সাইন ইনটাইন ভেজিটেটিভ সেল জেনাৰেটিভ সেল লগতে পাৰিলে এই ডায়াগ্ৰামখিনি ড্ৰ কৰিব লাগিব যদিহে 3 মাৰ্কস কোৱেশ্চন খুদে যদি 1 মাৰ্কস কোৱেশ্চন আহে সিম্পল ডেফিনেশন টু দা পইণ্ট লিখিলেই হ'ব তোমালোকে ঠিক আছে তাৰ পিছত ইয়াতে মই তোমালোকক মনত কৰি দিছিলো যে এসএলআৰ বা তোমাক ভাইবিলিটিৰ কিছুমান কথা আছিলে এসএলআৰ ডিএসএলআৰ ৰ পৰা ডি টো আঁতৰাই দিলে থাকিলে কি আমাৰ এসএলআৰ তো সেই এসএলআৰ লগাই মই কিছুমান তোমালোকক শৰ্ট ট্ৰিক দিছিলো পিষ্টিল মেগাস্পোৰেঞ্জিয়াম এমব্ৰায়োসেক এই গোটেইখিনি বস্তু আমাৰ ক'ত আহিব প্ৰি ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছত আহিব তো প্ৰি ফাৰ্টিলাইজেশ্যনৰ পৰা তাতে তোমালোকৰ আৰু এটা বস্তু আহিব মেগাস্পোৰেঞ্জিয়াম অভিউল যাক আমি কওঁ ঠিক আছে এ ডাইসেক্টেড ফ্লাৱাৰ অফ হিবিস্কাছ showing pistil মাল্টিকাৰ্পিলাৰী সিনকাৰ্পাছ পিষ্টিল অফ পাপাৱাৰ এই মাল্টিকাৰ এই বস্তুটো আহিব পাৰে চাবা ডি যিটো আমাৰ টিপিক্যাল এনাট্ৰপাছ অভিউল টিপিক্যাল এনাট্ৰপাছ অভিউল টিপিক্যাল এনাট্ৰপাছ অভিউলত তোমালোকে এই ডায়াগ্ৰামটো কিন্তু বহুত ভালকে মনত ৰাখি লবা এই ডায়াগ্ৰামটো তোমালোকৰ 3 মাৰ্কস কোৱেশ্চন আহিবৰ পাৰে নহয় মানে আহে মানে সম্ভাৱনা বহুত আছে ঠিক আছে তো এইখিনি বস্তু আমি এইখিনি কথা গম পালো যিখিনি আমাৰ প্ৰি ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছত আমাৰ আহিব পাৰে এতিয়া মই তোমালোকক মোষ্ট ইম্পৰ্টেন্ট টপিকৰ কথা ক'ম যে পলিনেশ্যন পলিনেশ্যন 3 মাৰ্কস কোৱেশ্চন নহলে 5 মাৰ্কস কোৱেশ্চন আহিবই 3 মাৰ্কস নহলে 5 মাৰ্কস কোৱেশ্চন আহিব মই লিখি দিছো পলিনেশ্যন তোমালোকক সুধিব পাৰে ডিফাইন পলিনেশ্যন কি কাইন্ডস অফ পলিনেশ্যন কি সুধিব পাৰে টাইপস অফ পলিনেশ্যন তোমালোকে ডিফাইন কৰিবলৈ দিব পাৰে পলিনেশ্যন কি সুধিব পলিনেশ্যন কি বুলি সোধাৰ পিছত তোমালোকক টাইপস অফ পলিনেশ্যন খিনি সুধিব ঠিক আছে তো টাইপস অফ পলিনেশ্যনত অটোগেমিৰ ভিতৰত চেছমোগেমাছ ক্লাইষ্টগেমাছ দেন অটোগেমি এণ্ড জেনোগামি এইকেইটা ডিফাইন কৰিবলৈ উইথ এক্সাম্পল তোমালোকক দিব পাৰে আৰু তেতিয়া তোমালোকে 5 মাৰ্কস স্কোৰ কৰিব পাৰা বহুত এটা ইম্পৰ্টেন্ট টপিক ঠিক আছে
এজেন্টস অফ পলিনেশন, উইণ্ড পলিনেশন, ইনসেক্ট পলিনেশন, ৱাটাৰ পলিনেশন এইখিনি বস্তু তোমালোকে চাব লাগিব। আউটব্ৰিডিং ডিভাইচত ভিতৰত দুটা উদাহৰণ দিয়া আছে, মই তোমালোকক কৈছিলো সেইখিনি বস্তু চাব লাগিব। পলেন পিষ্টিল ইন্টাৰেকশন, পলেন পিষ্টিল ইন্টাৰেকশন কি হয় সেইটো বস্তু তোমালোকে চাবা, ঠিক আছে। তাৰ পিছত মই তোমালোকক কম আৰ্টিফিচিয়েল হাইব্ৰিডাইজেশ্যন, এমাস্কুলেশ্যন এণ্ড বেগিং। বেগিং কাক কয়, এমাস্কুলেশ্যন কাক কয়, আৰ্টিফিচিয়েল হাইব্ৰিডাইজেশ্যন কি, এইবিলাকত 1 মাৰ্কছ কুৱেশ্যন আহিব পাৰে, এইবিলাকত 1 মাৰ্কছ কুৱেশ্যন দিব পাৰে, মনোযোগ দিবা, ঠিক আছে। ডাবল ফাৰ্টিলাইজেশ্যন এই চেপ্টাৰটোৰ সকলোতকৈ ইম্পৰ্টেণ্ট প্ৰশ্ন। ডাবল ফাৰ্টিলাইজেশ্যন এই চেপ্টাৰটোৰ সকলোতকৈ মোষ্ট ইম্পৰ্টেণ্ট। Most important question, very important বা most important, 5 marks নহলে 3 marks, 5 marks নহলে 3 marks question আহিব full and final। hashtag মই hashtag দি দিছো, বহুতেই ভাল প্ৰশ্ন, বহুত ইম্পৰ্টেন্ট প্ৰশ্ন, গোটেই চেপ্টাৰটোৰ সকলোতকৈ ইম্পৰ্টেন্ট প্ৰশ্ন। ডাবল ফাৰ্টিলাইজেশ্যন কাক কয়, এই ডায়াগ্ৰামেটিকেল ৰিপ্ৰেজেন্টেশন তোমালোকে গোটেইটো দিব পাৰিব লাগিব। তাৰোপৰি ডাবল ফাৰ্টিলাইজেশ্যন কাক কয়, syngamy, primary endosperm, triple fusion, primary endosperm, embryo, everything তোমালোকে চাব লাগিব। What প্ৰশ্ন আহিব, what do you mean by double fertilization? What do you mean by double fertilization? Give a brief description of the double fertilization, ঠিক আছে। ডাবল ফাৰ্টিলাইজেশ্যন কি তোমালোকে ভালকে ডায়াগ্ৰামেটিকেল ৰিপ্ৰেজেন্টেশনৰ সহায়ত তোমালোকে বুজাব পাৰিব লাগিব, ঠিক আছে। তাৰপিছত চোৱা পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছ। তো আমি প্ৰথম পালো প্ৰি ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ এণ্ড ইভেন্টছ। এতিয়া আহিলে আমাৰ পোষ্ট ফাৰ্টিলাইজেশ্যন এণ্ড ষ্ট্ৰাকচাৰ্ছ, পোষ্ট ফাৰ্টিলাইজেশ্যন ষ্ট্ৰাকচাৰ্ছ এণ্ড ইভেন্টছত। তো আমাৰ পোষ্ট ফাৰ্টিলাইজেশ্যনৰ পিছৰ ষ্টেজত আমাৰ প্ৰথম আমি এণ্ডোস্পাৰ্ম চাব লাগিব, এণ্ডোস্পাৰ্মৰ বিষয়ে আমি পঢ়িব লাগিব। 1 মাৰ্কছ 2 মাৰ্কছ কুৱেশ্যন আহিব পাৰে। এমব্ৰায়ৰ পৰা বেছি মাৰ্কছৰ কুৱেশ্যন নাহে, আহিলে 1 বা 2 মাৰ্কছৰ প্ৰশ্ন আহিব, ঠিক আছে। তাৰপিছত আমি চাম সিড, ভেৰি ইম্পৰ্টেণ্ট বস্তু। সিড বহুত ভাল ইম্পৰ্টেণ্ট বস্তু হয়। সিড বহুত ভাল ইম্পৰ্টেণ্ট বস্তু। আমাৰ সিড, এমব্ৰায় আৰু এইফালে আমাৰ আহিলে এণ্ডোস্পাৰ্ম। মই লিখি দিছো এণ্ডোস্পাৰ্ম, সিড আৰু এমব্ৰায়। এমব্ৰায়, সিড এণ্ড এণ্ডোস্পাৰ্ম, এই তিনিটা বস্তুৰ পৰা ডেফিনিশ্যন নহলে এক্সাম্পল 1 বা 2 মাৰ্কছৰ প্ৰশ্ন আহিব পাৰে। এইখিনি বস্তু তোমালোকে মনোযোগ দিবা। তাৰপিছত মই কম তোমালোকক সিডৰ ক্ষেত্ৰত কেইটামান বস্তুৰ কথা আহি যায়, নন এলবুমিনাছ বা এক্স এলবুমিনাছ বা পেৰিস্পাৰ্ম, এলবুমিনাছ বা নন এলবুমিনাছ, ডৰমেন্সি, পেৰিকাৰ্প, ফলছ ফ্ৰুইটনো কাক কয়, কেতিয়াবা তোমাক সুধি দিব 1 মাৰ্কছ কুৱেশ্যন, গিভ টু এক্সাম্পলছ অফ ফলছ ফ্ৰুইটছ, 1 মাৰ্কছ কুৱেশ্যনত দি দিব। তো তোমালোকে সেইখিনি বস্তু চাব লাগিব। ট্ৰু ফ্ৰুইটছত সুধি দিব তোমালোকক, গিভ টু এক্সাম্পলছ অফ ট্ৰু ফ্ৰুইটছ। আৰু তোমালোকক সুধিব পাৰে যে পাৰ্টিকুলাৰ এটা এক্সাম্পল দি দিব যে এই ফ্ৰুইটটোক ফলছ ফ্ৰুইট বুলি কিয় কোৱা হয়, পাৰ্টিকুলাৰ ফ্ৰুইটটো ট্ৰু বা ফলছ ফ্ৰুইট বুলি কিয় কোৱা হয়, তোমালোকক তেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব। তাৰপিছত এই ডায়াগ্ৰাম কেইটা, বিশেষকৈ এই ডায়াগ্ৰামটো বহুত ইম্পৰ্টেণ্ট হয়। এই ডায়াগ্ৰামটো তোমালোকে মনোযোগ দিবা। তাৰপিছত 2 মাৰ্কছ কুৱেশ্যন সুধিব, 2 মাৰ্কছ পাৰ্থেনোকাৰ্পিক ফ্ৰুইট, মই লিখি দিছো পাৰ্থেনোকাৰ্পিক ফ্ৰুইট উদাহৰণ তোমালোকে হয়তো গম পোৱা, তিনিটা কনফিউজিং বস্তু আছে, এপমিক্সিছ, পাৰ্থেনোজেনেচিছ, পাৰ্থেনোকাৰ্পিক ফ্ৰুইট, পাৰ্থেনোজেনেচিছ আৰু এপমিক্সিছ। এই তিনিটা বস্তু ডেফিনিশ্যনটো অকমান একেই, ডিফাৰেন্স ক'ত আছে, ক'ত তোমালোকে ডিফাৰেন্স আছে সেইটো বস্তু তোমালোকে মনোযোগ দি চাব পাৰিব লাগিব, ঠিক আছে। তাৰপিছত এপমিক্সিছ এণ্ড পলিএমব্ৰায়নি 3 মাৰ্কছ বা 1 মাৰ্কছ কুৱেশ্যন আহিব পাৰে। তোমালোকক শৰ্ট নোটছ টাইপ দিব পাৰে, গিভ এ নোটছ অন এপমিক্সিছ এণ্ড পলিএমব্ৰায়নি, তোমালোকৰ 3 মাৰ্কছ দি দিব, নহলে 1 মাৰ্কছ দি দিব পাৰে। সিম্পল ডেফিনিশ্যন সুধিলে 1 মাৰ্কছ দিব, ডিফাইন এপমিক্সিছ বা ডিফাইন পলিএমব্ৰায়নি, যদি এনেকে সুধে তোমালোকক 1 মাৰ্কছ দিব পাৰে, আৰু নহলে তোমালোকক 3 মাৰ্কছ দিব পাৰে, ঠিক আছে। এতিয়া আমাৰ কথাটো এনেকুৱা হৈছে,
এপমিক্সিস পলিএমব্ৰায়নি চাব লাগিব আমি তাৰ পিছত আমাৰ সামাৰীটো যিখিনি দিছে আমাৰ সামাৰীটো আমি এবাৰ পঢ়ি দিম এতিয়া আমি সামাৰীটো এবাৰ পঢ়ি দিম সকলোৱে চাবা Flowers are the seat of sexual reproduction in angiosperms. Flowers are the seat of sexual reproduction in angiosperms. In the flower, androecium consisting of stamens represent the male reproductive organs and the gynoecium consisting of pistils represents the female reproductive organs. So আমি দুটা বস্তুৱে গম পালো ইয়াতে কি কথা গম পালো androecium আৰু androecium আৰু gynoecium ঠিক আছে তাৰ পিছত চাবা typical anther is bilobe diathecus and tetrasporangia. Pollen grains develop inside the microsporangia. Four wall layers, the epidermis, endothecium, middle layers, and the tapetum surround the microsporangium. Cells of the sporogenous tissues lying in the center of the microsporangium undergo meiosis, microsporogenesis, to form tetrads of microspores. Individual microspores mature into pollen grains. Pollen grains represents the male gametophytic generation. The pollen grains have a two-layered wall, the outer exine and the inner intine. The exine is made up of sporopollenin and has germ pores. Pollen grains may have two cells, a vegetative cell and a generative cell, or three cells, a vegetative cell and two male gametes at the time of shedding. The pistil has three parts, the stigma, style, and the ovary. Ovules are present in the ovary. The ovules have a stalk called funicle, a protective integuments, and an opening called micropyle. The central tissue is the nucellus in which the archaeosporium differentiates. A cell of the archaeosporium, the megaspore mother cell divides meiotically and one of the megaspore forms the embryo sac. The female gametophyte, the mature embryo sac is 7-celled 8 nucleus. কি বুলি কৈছে? The mature embryo sac. Seven-celled 8 nucleate. 7-celled and 8 nucleate. 7-celled and 8 nucleate এটো মনত ৰাখিবা very very important হয় তাৰ পিছত আমাৰ next page ত চাম pollination is the mechanism to transfer pollen grains from the anther to the stigma. Pollinating agents are either abiotic, wind and water, or biotic animals. Pollen pistil interaction involves all events from the landing of pollen grains on the stigma until the pollen tube enters the embryo sac. When the pollen is compatible, or pollen inhibition, when the pollen is incompatible, following compatible pollination, pollen grains germinates on the stigma and the resulting pollen tube grow through the style, enter the ovules, and finally detach two male gametes in one of the synergids. Angiosperms exhibit double fertilization because of two fusion events occur in its embryo sac, namely syngamy and triple fusion. The products of these fusions are the diploid zygote and the triploid primary endosperm nucleus. In the primary endosperm cell, zygote develops into the embryo and primary endosperm cells forms the endosperm tissue. Formation of endosperm always precedes development of the embryo. The developing embryo passes through different stages such as the proembryo, globular, and the heart-shaped stages before maturation. Mature dicotyledonous embryo has two cotyledons and an embryonal axis with epicotyle and hypocotyle. Embryos of monocotyledons have a single cotyledon. After fertilization, ovary develops into fruit and ovules develop into seeds. A phenomenon called apomixis is found in some angiosperms, particularly in grasses. It results in the formation of seed without fertilization. Apomix have several advantages in horticulture and agriculture. তো এইখিনি বস্তু সামাৰীখিনিত আমি এজ এ হোল সম্পূৰ্ণ চেপ্টাৰটো আমি কি পঢ়িলো গোটেইখিনি এটা থুলমূল আমি আভাস পাই যাওঁ এতিয়া আমাৰ এক্সাৰসাইজ প্ৰশ্নখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয় চোৱা আমাৰ ভেৰি ভেৰি এটা ইম্পৰ্টেণ্ট বস্তু হয় এক্সাৰসাইজৰ প্ৰশ্নখিনি আমাৰ প্ৰথম প্ৰশ্নটো কি বুলি দিছে চোৱা নেম দ্য পাৰ্টস অফ এন এনজিওস্পাৰ্ম ফ্লাৱাৰ ইন হুইচ ডেভেলপমেণ্ট অফ মেল এণ্ড ফিমেল গেমিট টেক প্লেচ ইম্পৰ্টেণ্ট প্ৰশ্নটো চাবা difference between microsporogenesis megasporogenesis which type of cell division occur during these events name the structures from the end of these two events দেখিছানে arrange the following terms in the correct developmental sequence তো মই তোমালোকক যে ক'লো
Pre-fertilization, fertilization and post-fertilization. Pre-fertilization and post-fertilization events and structure আমি যিখিনি চালো সেইখিনি বস্তু সিকুৱেন্সত এৰেঞ্জ কৰিব দিছে কেতিয়াবা ইয়াতো 3 মাৰ্কস এটা দি থৈ দিয়ে with a neat level diagram describe the parts of a typical angiosperm ovule দেখিলা নে anatropous ovule বুলি মই যেটো কলো 3 মাৰ্কস দি দিব what is mean by monosporic development of female gametophyte with a neat diagram explain 7-celled 8-nucleate nature of the female gametophyte very important মই অলৰেডি তোমালোকক ডায়াগ্ৰামটো দেখাই আহিছিল মই আকৌ এবাৰ দেখাই দিম তথাপিও মই তোমালোকক দেখাই দিম ডায়াগ্ৰামটো যে তোমালোকৰ কিমানখিনি ইম্পৰ্টেন্ট হয় এইখিনি বস্তু 7-celled 8-nucleate তোমালোকে এই ডায়াগ্ৰাম গিটা সম্পূৰ্ণ 2,4,8 nucleate stage of Ahsec and mature Ahsec 3 marks question বা 5 marks question তোমালোকৰ আহিব পাৰে ঠিক আছে 3 marks question বা 5 marks question তোমালোকৰ কিন্তু আহি যাব পাৰে ঠিক আছে তাৰপিছত আমি নেক্সট প্ৰশ্ন চাম আমি এক্সাৰসাইজ প্ৰশ্নখিনি বহুতে ইম্পৰ্টেন্ট মই বাৰে কৈছো এক্সাৰসাইজ প্ৰশ্নখিনি আমাৰ বহুত ইম্পৰ্টেন্ট তোমালোকে ইগনোৰ কেতিয়াও কৰিব নোৱাৰা এক্সাৰসাইজ প্ৰশ্নখিনি তোমালোকে ইগনোৰ কেতিয়াও কৰিব নোৱাৰা তাৰ পিছত চাবা water chasmogamous flowers can cross pollination occur in cleistogamous flowers give reason for your answer very important question mention 2 strategies evolved to prevent self pollination in flower very important question what is self incompatibility মই তোমালোকক অলৰেডি কৈছো why does self pollination not lead to seed formation in self incompatible species what is bagging technique how is it useful in plant breeding program what is triple fusion where and how does it take place name the nuclei involved in triple fusion very important or already মই কৈছো যে double fertilization মই আকৌ এবাৰ কৈ দিছো ডাবল ফাৰ্টিলাইজেশন আৰু ট্ৰিপল ফিউজন কিমান ইম্পৰ্টেন্ট হয় ঠিক আছে why do you think the zygote is dormant for some time in fertilized ovule differentiate between hypocotyle epicotyle very important এই প্ৰশ্নটো hypocotyle epicotyle difference কি coleoptile coleorizer difference কি integument and tester difference কি perisperm and pericarp difference কি why is apple called false fruit already মই কৈছো যে আমাৰ apple টোক false fruit বুলি কিয় কোৱা হয় তোমাক সুধিছে which part of the flower forms the fruit what is meant by emasculation when and why does a plant breeder employs this technique if one can induce parthenocarpy through the application of growth substances which fruit would you select to induce parthenocarpy and why very important questions explain the role of tapetum in the formation of pollen grain tapetumor functions খিনি লিখিব লাগিব what is apomixis it is important what is apomixis and what is its important so 1+1 2 marksৰ question এনেকুৱা ধৰণে আহিব পাৰে তো মই তোমালোকক যিখিনি কথা কৈছো তো মই আশা কৰিছো তোমালোকে সকলোৱে যদি বুজি পোৱা তেনেকে মই যেনেকে কৈছো যদি তেনেকে কৰা ডেফিনেটলি কিন্তু তোমালোকৰ ভাল হ'ব আৰু তোমালোকৰ কি হ'ব পৰীক্ষাত তোমালোকে এটা ভাল স্কোৰ কৰিব পাৰিবা এতিয়া মই কিছুমান 1 মাৰ্কছৰ কোৱেশ্চনৰ কথা ক'ব বিচাৰিছো যিবিলাক তোমালোকে মনোযোগ দিবা মই দুটা প্ৰশ্ন কম যিবিলাক তোমালোকৰ আহিব পাৰে name the plant body where bisexual and both unisexual male and female flowers are present name the plant body where bisexual both unisexual male and female flowers are present বুলি কৈছে ঠিক আছে state the function of tapetumৰ ফাংচনটো ইয়াতে খুদিছে 1 মাৰ্কস কোৱেশ্চন তোমালোকৰ 2014 চনত আৰু 22 চনত বোৰ্ডত অহা প্ৰশ্ন মই তোমালোকক কৈ আছো ঠিক আছে তাৰ পিছত চাবা define reproduction বুলি ক'লে তোমালোকে কি ক'বা ঠিক আছে তাৰ পিছত তোমালোকক খুদিব পাৰে what is sporopollenin কি তোমালোকক খুদিব পাৰে প্ৰশ্ন তাৰ পিছত খুদিব পাৰে তোমালোকক যে what are the constituent cells of the egg apparatus in embryo sac 1 marks question এইবিলাক ঠিক আছে 2 marks question কিছুমান মই কৈ দিছো চাবা write short note on embryo sac 2 marks question on which wall of the pollen grain germ pore is found 2 marks question draw label diagram of ls of an angiosperm ovule showing different nuclei present in it মানে anatropous ovule diagram to তোমালোকে আঁকিব লাগিব বুজি পাইছা 3 marks প্ৰশ্ন মই তোমালোকক কম চাবা
Draw and describe the different parts of complete flower. Complete flower diagram of 3 marks দিব পাৰে. Describe the process of development of male gametophyte in angiosperms with suitable diagram. 3 marks question. Describe the process of mega gametogenesis with suitable diagram. Ba describe the various stages of development of female gametophyte. তো তোমালোকৰ এনেকুৱা প্ৰশ্নবিলাকত 3 marks দিব পাৰে ঠিক আছে 5 marks question এলে আহিছো কেনেকুৱা ধৰণৰ হ'ব পাৰে চাবা write an account on the structure of a typical ovule with label diagram 2023 boardৰ প্ৰশ্ন 5 markৰ প্ৰশ্ন ঠিক আছে discuss the process of development of three cell pollen grain from microspore mother cell with the help of level diagram 2016 চনৰ boardৰ exam ঠিক আছে describe the stages of embryo sac formation in angiosperm with suitable diagram 2013 চনৰ 5 নম্বৰ প্ৰশ্ন আহিছে তোমালোকে মনোযোগ দি শুনা প্ৰশ্নখিনি describe the sequence of the events that lead to the development of three cell pollen grain এই প্ৰশ্নটো যে তোমালোকৰ আহিয়ে থাকে ভালকে মনোযোগ দিবা প্ৰেক্টিস ভালকে কৰিবা তোমালোকৰ পৰীক্ষা ভাল হ'ব লাগিব আৰু বায়োলজিত সকলোৱে 95 ৰ ওপৰত মাৰ্ক স্কোৰ কৰিব লাগিব ঠিক আছে তাৰ পিছত the pollination is done by snail is called as এবিলাক তোমালোকৰ বোৰ্ডত যদিও আহে আউট অফ এনসিআরটি আজিকালি আউট অফ এনসিআরটি প্ৰশ্ন নাহে সেইবিলাক ইমানো মনত মনোযোগ দিব নালাগে what is incompatibility প্ৰশ্ন খুদিব পাৰে ঠিক আছে তাৰ পিছত তোমালোক how does endosperm in angiosperms become triploid processটো খুদিব পাৰে ঠিক আছে 2 marks question তোমালোকক খুদিব পাৰে mention the different kinds of pollination মই কলো 2 marks বা 3 marks বা 5 marks define pollination types বিলাক তোমালোকক খুদিব পাৰে ঠিক আছে draw ls of a pistil of angiosperm which is ready to take part in process of fertilization 2 marks প্ৰশ্ন pistilor diagram টো তোমালোকক খুদিব পাৰে ঠিক আছে what is pollination brief discuss its need and significance in angiosperm what is pollination 3 marks question তাৰ পিছৰখিনি প্ৰশ্নটো লগাই দিছে সেইখিনি তোমালোক অলপ লিখিব লাগিব 3 marks question what are the advantages of cross pollination তোমালোকে ইয়াতে কি লিখিব লাগিব cross pollination কৰিলে কি হয় কেনেকুৱা কথা গোটেই বস্তুখিনি তোমালোকে লিখিব লাগিব তাৰ পিছত চাবা what do you mean by pollination discuss its importance in flowering plants describe the role of various agencies responsible for the phenomenon তো তোমালোকে wind pollination insect pollination water pollination গোটেইখিনি বস্তু লিখিব লাগিব what is self incompatibility why does not lead to seed formation in self incompatible flower 3 marks questions ঠিক আছে এতিয়া সকলোতকৈ ইম্পৰ্টেন্ট প্ৰশ্ন যিবিলাক মই কৈছো সেইবিলাকৰ বিষয়ে মই কম চাবা 5 marks questions specially 5 marks questions আহে what is double fertilization what do you mean by double fertilization describe the process with diagrams from the stage of megaspore formation of the zygote তো এইটো প্ৰশ্ন তোমালোকে মনোযোগ দিয়া ডাবল ফাৰ্টিলাইজেশন তোমালোকে মনোযোগ দিব লাগে ডাবল ফাৰ্টিলাইজেশন আহিব কিন্তু মই আকৌ এবাৰ কৈছো ডাবল ফাৰ্টিলাইজেশনৰ প্ৰশ্ন তোমালোকে পৰীক্ষাত পাবা ডাবল ফাৰ্টিলাইজেশনৰ পৰীক্ষা তোমালোক পাবা ডাবল ফাৰ্টিলাইজেশনৰ প্ৰশ্ন তোমালোকে পাবাই প্ৰত্যেক বছৰে আহে 5 মাৰ্কৰ নহলে 3 মাৰ্কছৰ প্ৰশ্ন আহে বেছিকৈ বেছি 5 মাৰ্ক দিয়া দেখা পোৱা যায় সেইটো প্ৰশ্ন 2019 চনৰ প্ৰশ্ন ডাবল ফাৰ্টিলাইজেশন 5 মাৰ্কৰ আহিছে discuss the biotic and abiotic agents of pollination with suitable example abiotic and biotic factors agents বুলি কৈছে ডাবল ফাৰ্টিলাইজেশনত যিখিনি লাগে সেইখিনি কথা আমাক খুদিছে 5 marks question ঠিক আছে pollination is an important phenomena in the life cycle of our flowering plant discuss the statement and describe briefly about the role of different agencies responsible for the event মানে আমাক ultimately ঘোৰাই পকাই what do you mean by double fertilization তাৰে কথা খুদিছে ঠিক আছে তাৰ পিছত চাবা ডাবল ফাৰ্টিলাইজেশন বা পলিনেশনৰ কথা খুদিছে ঠিক আছে তাৰ পিছত আমাৰ আৰু প্ৰশ্ন দিছে চাবা what is artificial hybridization explain the techniques applied in such hybridization emasculation bagging যিখিনি কথা মই কলো সেইখিনি বস্তু 5 মাৰ্কৰ প্ৰশ্ন তোমালোকক দিব পাৰে ঠিক আছে তাৰ পিছত মই আৰু এতিয়া আমাৰ যিবিলাক প্ৰশ্ন পোস্ট আমি অলৰেডি প্ৰশ্নখিনি যিখিনি ডিসকাস কৰিলো সেইখিনি হৈ গ'ল আমাৰ প্ৰি ফাৰ্টিলাইজেশন ইভেন্টস এন্ড স্ট্ৰাকচাৰ ফাৰ্টিলাইজেশন এতিয়া আমি সাম পোস্ট ফাৰ্টিলাইজেশন এন্ড ইভেন্টছৰ কিছুমান প্ৰশ্ন যিবিলাক আমাৰ সাধাৰণতে আমি অহা দেখা পাওঁ 1 মাৰ্কছৰ প্ৰশ্ন দিব পাৰে where is occurred coleoptile 1 marks question 2013 চনৰ প্ৰশ্ন আহিছে name the edible part of an apple 1 marks question define the term apomixis 1 marks question what is embryogenesis 1 marks question
why apple called as false fruit reasonটো তোমালোকে ক'ব লাগিব ঠিক আছে because apple is produced from the thalamus that's why apple is called as the false fruit তোমালোকৰ 1 marks question what is parthenocarpic fruit 1 marks question ঠিক আছে তো আমি এটা 2 marks questions বিলাক চাও কেনেকুৱা ধৰণৰ হ'ব what is meant by polyembryony in angiosperm polyembryony in angiosperm write its importance ঠিক আছে define parthenogenesis give an example of natural parthenocarpic fruit natural parthenocarpic fruitor কাৰণে 1 marks দিয়া আছে আৰু define parthenogenesis কাৰণে 1 marks দিয়া আছে ঠিক আছে what do you mean by parthenocarpy parthenocarpy and parthenogenesis are different so আমাক সুধিছে what do you mean by parthenocarpy give one example of parthenocarpic fruit so 1 marks question ঠিক আছে তো তোমাক তেনেকুৱা ধৰণৰ তোমালোকৰ প্ৰশ্নবিলাক সুধিব পাৰে এটা আমি 2 marksৰ প্ৰশ্নবিলাক চাম banana is a parthenocarpic fruit whereas oranges so polyembryony how both can be differentiated with respect to seed মানে তোমালোকে কি কৰিব লাগিব ultimately polyembryony আৰু parthenocarpic fruitor definition দুটা লিখি দিলে 1 2 marks question 2 marks পাই যাবা give one example from each of the following characters a plant where fruit it is not formed from ovary an angiosperm in which neither fruits nor seeds are formed তো দুটা উদাহৰণ দিবলৈ দিছে 3 marks প্ৰশ্ন what is parthenocarpic fruit how can the formation of such fruits be in that কি বুলি কৈছে what is parthenocarpic fruit how can the formation of such fruit is induced তোমালোকে 3 marks question ইয়াত কৰিব লাগিব what do you mean by dormancy of seed mention the advantages of seed dormancy in crop plant ঠিক আছে what is agamospermy এটো আউট অফ এনসাইডৰ প্ৰশ্ন তোমালোকে এইখিনি বস্তু চাব দৰকাৰ নাই আৰু এটা ইম্পৰ্টেন্ট প্ৰশ্ন 3 marksৰ what is apomixis how is differ from polyembryony তো 2 marks দিব পাৰে 3 marks দিব পাৰে 2 marks আহিলে ডেফিনিশন দুটা লিখি দিলে হল 3 marks আহিলে ডেফিনিশন লিখি তোমালোকৰ তোমাৰ এক্সট্ৰা কিমান পাৰা যদিহে তোমালোকে এক্সাম্পল এটা দি দিছা বহুত ভাল হয় তো তেনেকুৱা ধৰণৰ কথা এতিয়া আমি 5 marksৰ কোৱেশ্চন চাম write an account on the development of dicotyledonous embryo with label diagram dicotyledonous embryo মই অলৰেডি দেখাইছিলো যে বহুত ইম্পৰ্টেন্ট হয় ডায়াগ্ৰামটো বহুত ইম্পৰ্টেন্ট হয় তোমালোকে চাবা বুলি মই অলৰেডি কৈছিলো যেহেতু এই ডায়াগ্ৰামখিনি চোৱা বিশেষকৈ এইখিনি আৰু এই ডায়াগ্ৰামটো তোমালোকে বহুত ভালকে চাবা structure of some seeds false fruits of apple and strawberry সাধাৰণতে false fruitor ডায়াগ্ৰামটো চাবলগীয়া ইমানো নহয় তথাপিও সাইড হবা এই দুটা ডায়াগ্ৰাম বহুতে ইম্পৰ্টেন্ট হয় very important ডায়াগ্ৰাম very important ডায়াগ্ৰাম ঠিক আছে ভালকে তোমালোকে চাবা তাৰ পিছত describe the post fertilization changes in embryo sac কেনেকুৱা ধৰণৰ চেঞ্জেছ হয় গুটেইখিনি ক'ব লাগিব what is embryo described with suitable diagram about the development of embryo in dicot plant তাৰ পিছত আমাক সুধিছে how does process of fertilization and double fertilization takes place explain only diagrammatically দেখিছানে explain only diagrammatically কৰিব দিছে বা তাতো 5 marks আছে দেই describe the events that takes place during the pollen pistil interaction ত 5 marks দিয়া আছে কিন্তু what are the different changes which occur in seeds during development explain in detail তাৰ পিছত সুধিছে what are the advantages and disadvantages of cross pollination 5 marks question how does formation of fruit takes place states the types of fruits found in with example তো আমাৰ প্ৰশ্নবিলাক এনেকা ধৰণৰ আছিল তো মই আশা কৰিছো তোমালোকে 1 marks question 2 marks question 3 marks question আৰু 5 marks question 1 2 3 5 তোমালোকে কি কৰিব লাগিব যদি 1 marks question আহে এটা লাইন লিখিলেই হ'ব যদি 2 marks question আহে দুটা লাইন লিখিব লাগিব বা ডেফিনিশনটো লিখিলা 3 marks question আহিলে ডেফিনিশন লিখিলা এক্সাম্পল লিখিলা আৰু যদি তুমি কিবা এড কৰিব পাৰা এড কৰি দিব পাৰা বা ডায়াগ্ৰামেটিক্যালি তোমালোকে ৰিপ্ৰেজেন্ট কৰিব পাৰা খুব ধুনিয়াকে স্টেপ বাই স্টেপ কৰিব লাগিব 5 marks question হলে তোমালোকে থিওৰিটিক্যালি লিখিবও লাগিব খুব ধুনিয়াকে ডায়াগ্ৰামটো ড্ৰ কৰি আহিবা আৰু যদি কেতিয়াবা স্পেশালি লিখি দিয়ে যে only diagrammatical representation লাগে ডায়াগ্ৰাম বিলাক স্টেপ বাই স্টেপ এনেকুৱা নহয় যে এটা ডায়াগ্ৰাম আঁকিছা পেনেৰে আঁকি দিছা 5 marks পাই যাম বুলি মনত ভাবি আছা তেনেকুৱা নকৰিবা খুব ধুনিয়াকে কৰিবা খুব সুন্দৰকে কৰিবা 5 marks পাই যাবা তো আমাৰ প্ৰথম চেপ্টাৰটো sexual reproduction in flowering plants আমাৰ যেটো চেপ্টাৰ আছিল সেই চেপ্টাৰটো আমাৰ এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আহিব পাৰে আমি এজ এ হোল এটা সামাৰি চালো যে আমাৰ কোনবিলাক টপিক ইম্পৰ্টেন্ট হয় কোনবিলাক বস্তু আমাৰ বেছিকে ইম্পৰ্টেন্স দিব লাগে তো মই আশাবাদী তোমালোকে বস্তুখিনি মনোযোগেৰে শুনিছা এট লিষ্ট এই চেপ্টাৰটোৰ ইমানখিনি বস্তু এই পাৰ্টিকুলাৰ প্ৰশ্নখিনিতে যদি তোমালোকে ফোকাস কৰি পঢ়া বহুত এটা ভাল স্কোৰ কৰিবা আৰু এই চেপ্টাৰটো ইয়াৰ বাহিৰে বেলেগ প্ৰশ্ন আহিব নোৱাৰে মই আকৌ এবাৰ মোৰ ফালৰ পৰা কৈ দিছো সকলোতকৈ বেছি ইম্পৰ্টেন্ট দিবা পলিনেশন আৰু পলিনেশনৰ টাইপস অফ তাৰ উপৰি ডাবল ফাৰ্টিলাইজেশন বহুত ইম্পৰ্টেন্ট এই দুটা প্ৰশ্ন হয় আপোনালোকে মনোযোগ দি কৰিবা পঢ়িবা চেষ্টা কৰিবা নোটস বনাই লবা
আৰু মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা মই কি কৈছোঁ, মোৰ কথা আখৰে আখৰে পালন কৰিবা। যদিহে পালন কৰা ভাল ফলাফল পাবা, আৰু যদি নকৰা তোমালোকৰ ভুল হ'ব, সেইখিনিত মই একো ক'ব নাযাওঁ। তো আজিলৈ আমাৰ ইমানখিনি আছিল। আমি নেক্সট ক্লাছত আকৌ লগ পাম। আমি নেক্সট ভিডিঅ'ত নেক্সট চেপ্টাৰটো আমি পঢ়ি লৈ আমাৰ নেক্সট যিটো ভিডিঅ' হ'ব, আমি সেই ছেক্সুৱেল ৰিপ্ৰডাকশ্যন, হিউমেন ৰিপ্ৰডাকশ্যনৰ ওপৰতো আমি এনেকুৱা এটা ছামাৰাইজ বা ক্লাছবিলাক কৰি শেষ হোৱাৰ পিছত আমি এটা ছামাৰী পঢ়িম। তো আজিলৈ ইমানখিনি আছিলে। ধন্যবাদ।